আপোনাক স্বাগতম জনাইছো আমাৰ আজিৰ এইটো নতুন ভিডিঅ'ত। বন্ধুসকল, আজিৰ এইটো ভিডিঅ' আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, সেইকাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম অমৃত বৃক্ষা আন্দোলন আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব। যিসকলে আগতে ৰেজিষ্ট্ৰেচন কৰা নাই বা বহুতো প্ৰব্লেম আহিছিল ৰেজিষ্ট্ৰেচন কৰিব পৰা নাই, সেইসকলে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই ল'ব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট, আপুনি যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো এটা লাইক দিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে এইটো ভিডিঅ' চাই সকলে অমৃত বৃক্ষা আন্দোলনৰ ৰেজিষ্ট্ৰেচন কৰিব পাৰে। এইটো হ'ল লাষ্ট ডেট। সো বন্ধুসকল, আজিৰ মোৰ ভিডিঅ'টো আৰম্ভ কৰিছো। আশা কৰিছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথম ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছো, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। এতিয়া আপোনালোকে চাব পাৰিব ইয়াত দিয়া আছে 3 লাইন, আপুনি 3 লাইনত ক্লিক কৰিব। 3 লাইনত ক্লিক কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব ৰেজিষ্ট্ৰেচন কৰা কোনো ধৰণৰ অপচনো নাই, ইয়াত দিয়া নাই। এতিয়া আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব মই দেখুৱাই দিম, আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। এতিয়া প্ৰথম আপুনি ইয়াৰ পৰা বেক আহি যাব। বেক অহাৰ পাছত আপোনাক মই ইয়াত লাইভ প্ৰুফত দেখুৱাই আছো, আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। ইয়াত আপুনি গুগলৰ সাৰ্চ বাৰত আপুনি সাৰ্চ কৰিব। প্ৰথম আপুনি লিখিব অমৃত বৃক্ষা আন্দোলন, এইখিনি লিখি আপোনালোকে সাৰ্চ কৰিব। সাৰ্চ কৰাৰ পাছত আপোনাৰ সন্মুখত প্ৰথম এটা লিংক আহিব, আপুনি চাব পাৰিব ইয়াত দিয়া আছে অমৃত বৃক্ষা আন্দোলন। এতিয়া আপোনালোকে তাত ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব নোৱাৰিব। এতিয়া আপোনালোকে চাব পাৰিব ৰেজিষ্ট্ৰেচন কৰাৰ বাবে ইয়াত লেখা আছে ৰেজিষ্ট্ৰেচন সেল্ফ হেল্প গ্ৰুপ। আপুনি যদি আত্মসহায়ক গোটৰ কোনো সদস্য হয় তেন্তে আপুনি ৰেজিষ্ট্ৰেচন সেল্ফ হেল্প গ্ৰুপত আপুনি কৰিব পাৰিব। এই লিংকত ক্লিক কৰি আপোনালোকে কৰিব পাৰিব। আৰু যদি আপুনি বেলেগ গ্ৰুপৰ হয়, আপুনি যদি সেল্ফ হেল্প গ্ৰুপৰ নহয় বেলেগ গ্ৰুপৰ হয় তেন্তে ইয়াত আপুনি চাব পাৰিব আদাৰ ইণ্ডিভিজুৱেল লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব, অলপ লোডিং হ'ব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। ইয়াত আপুনি চাব পাৰিব ইয়াত লেখা আছে ৰেজিষ্ট্ৰেচন আদাৰ ইণ্ডিভিজুৱেল লিখা আছে। ইয়াত আপুনি চাব পাৰিব প্ৰথম দিয়া আছে বেসিক ইনফৰমেশ্যন। এতিয়া আপুনি আপোনাৰ কমপ্লিট ডিটেইলছখিনি আপুনি দিব লাগিব। প্ৰথম দিয়া আছে লোকেশ্যন, আপুনি সিলেক্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ৰুৰেল নে আৰবান সেইটো আপোনাৰ সিলেক্ট কৰিব। তাৰ পাছত ইয়াত দিয়া আছে ফুল নেম, এই বক্সত আপোনাৰ ফুল নাম এন্টাৰ কৰিব। তাৰ পাছত দিয়া আছে মোবাইল নাম্বাৰ, এই বক্সত আপোনাৰ মোবাইল নাম্বাৰ এটা এন্টাৰ কৰিব। তাৰ পাছত দিয়া আছে ফাদাৰ্ছ মাদাৰ্ছ স্প'জ নেম লিখা আছে, ইয়াত আপুনি দেউতাৰ নাম লিখিব, নহলে মাৰ নাম লিখিব, নহলে আপুনি আপোনাৰ হাজবেণ্ডৰ নাম ইয়াত লিখিব। তাৰ পাছত ইয়াত দিয়া আছে এজ, ইয়াত আপুনি আপোনাৰ বয়সটো লিখিব। ইয়াৰ পাছত ইয়াত দিয়া আছে জেন্ডাৰ, আপুনি সিলেক্টত ক্লিক কৰি আপুনি মেল নে ফিমেল যি হয় সেইটো আপোনাৰ সিলেক্ট কৰিব। তাৰ পাছত আপুনি তলত আহিব। তলত অহাৰ পাছত ইয়াত লিখা আছে টেল ইউজ মোৰ এবাউট ইউৰ সেল্ফ লিখা আছে, ইয়াৰ পৰা আপুনি কোনটো গ্ৰুপৰ হয় ইয়াত আপুনি সিলেক্ট কৰিব। ইয়াত আপুনি চাব পাৰিব ইয়াত দিয়া আছে আই এম এ ষ্টুডেণ্ট, যদি আপুনি এজন ষ্টুডেণ্ট হয় তেন্তে আপুনি এই প্ৰথম অপশ্যনটো সিলেক্ট কৰিব। তাৰ পাছত দিয়া আছে আই এম এ গভৰ্ণমেণ্ট এমপ্লয়, যদি আপুনি গভৰ্ণমেণ্ট এমপ্লয় হয় তেন্তে আপুনি দ্বিতীয় অপশ্যনটো সিলেক্ট কৰিব। ইয়াত আপুনি বহি পিনে চাব, আপুনি যদি ইয়াৰ পৰা কোনো ধৰণৰ সদস্য হয় তেন্তে আপুনি ইয়াত সিলেক্ট কৰিব, আৰু যদি আপুনি ইয়াৰ পৰা নহয় তেন্তে আপুনি তলত আহিব। তলত অহাৰ পাছত ইয়াত লিখা আছে নট লিষ্টেড হেয়াৰ লিখা আছে, আপুনি এই অপশ্যনটো সিলেক্ট কৰিব। এই অপশ্যনত আপুনি টিক মাৰ্ক কৰিব। টিক মাৰ্ক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে নেম অফ দ্য ইনষ্টিটিউচন লিখা আছে, ইয়াত আপুনি নট লিষ্টেড, যদি এই লিষ্টৰ পৰা যদি আপুনি কোনো ধৰণৰ সদস্য নহয় তেন্তে ইয়াত আপুনি চাব পাৰিব ইয়াত লিখা আছে নেম অফ দ্য ইনষ্টিটিউচন লিখা আছে। ইয়াত আপুনি আপোনাৰ ইনষ্টিটিউচনৰ নাম আপুনি লিখিব, আপুনি কি কৰে বা আপুনি কোনটো গ্ৰুপৰ হয় বা আপুনি কি কাম কৰে ইয়াত আপুনি লিখি দিব। তাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে এড্ৰেছ, আপুনি ইয়াত ডিষ্ট্ৰিক্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম সিলেক্ট কৰিব। তাৰ পাছত দিয়া আছে ব্লক, আপুনি সিলেক্টত ক্লিক কৰি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ব্লকখনৰ নাম সিলেক্ট কৰিব। ব্লকখনৰ নাম সিলেক্ট কৰাৰ পাছত দিয়া আছে ভিলেজ টাউন, ইয়াত আপুনি আপোনাৰ গাঁৱৰ নামটো লিখিব, আৰু যদি চহৰত বসবাস কৰে তেন্তে ইয়াত আপোনাৰ চহৰৰ নামটো লিখিব। তাৰ পাছত দিয়া আছে এড্ৰেছ, এই বক্সত আপুনি আপোনাৰ সম্পূৰ্ণ ঠিকনাখিনি আপোনাৰ লিখি দিব। তাৰ পাছত দিয়া আছে পোষ্ট অফিচ, পুলিচ ষ্টেচন, আৰু দিয়া আছে পিন কোড। এই তিনিটা অপচনেল আছে, আপুনি দিলে দিব পাৰে নহলে একো নাই। তাৰ পাছত আপুনি তলত আহিব। অহাৰ পাছত ইয়াত দিয়া আছে শ্বিল্ডিং কালেকশ্যন পইণ্ট লিখা আছে, আপুনি প্লিজ সিলেক্ট লোকেশ্যনত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি লোকেশ্যনটো সিলেক্ট কৰিব। আপোনাৰ এৰিয়াৰ যিটো অফিচ আছে শ্বিল্ডিং কালেকশ্যন পইণ্টৰ যিটো আছে সেই পইণ্টখনৰ নাম ইয়াত আপুনি পাই যাব। সেই কালেকশ্যন পইণ্ট সেই অফিচৰ পৰা আপুনি গছপুলি একেবাৰে ফ্ৰীত বিনামূলীয়াকৈ আপুনি আনিব পাৰিব। ইয়াত আপুনি সিলেক্ট কৰিব সেইখনৰ নাম। তাৰ পাছত আপুনি তলত আহিব। অহাৰ পাছত ইয়াত দিয়া আছে বেনিফিচিয়াৰী গ্ৰান্ট অপশ্যন এণ্ড বেংক একাউণ্ট ডিটেইলছ, ইয়াত আপুনি এই বক্সত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপুনি নট ৰাখিব। তাৰ পাছত আপুনি তলত আহিব। ইয়াত দিয়া আছে আইডেন্টি ইনফৰমেশ্যন লিখা আছে, ইয়াত আপুনি চাব পাৰিব ফটো আইডেন্টি কাৰ্ড দিয়া আছে, আপুনি প্লিজ সিলেক্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ভোটাৰ আইডি কাৰ্ড, পেন কাৰ্ড, আধাৰ কাৰ্ড বা ফটো থকা যিকোনো গভৰ্ণমেণ্টৰ এখন ডকুমেণ্টছ আপোনালোকে দিব পাৰিব। তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিয়া আছে চইচ ফাইল, আপুনি চইচ ফাইলত ক্লিক কৰিব। ইয়াত আপুনি যিখন ডকুমেণ্ট সিলেক্ট কৰিব সেই ডকুমেণ্টছখন আপুনি চইচ ফাইলত ক্লিক কৰি সেইখন আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা সেইখনৰ ফটো মাৰি আপোনালোকে আপলোড কৰি দিব। ইয়াৰ পাছত আপুনি তলত আহিব। তলত অহাৰ পাছত ইয়াত লিখা আছে কেপচাৰ মোবাইল নাম্বাৰ ভেৰিফিকেশ্যন লিখা আছে, ইয়াত আপুনি জেন্ডাৰ অটিপিত ক্লিক কৰিব। জেন্ডাৰ অটিপিত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব, অলপ লোডিং হ'ব। তাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অটিপি চেণ্ড কৰিব, সেই অটিপিটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত দিয়া আছে কেপচা কোড, এই কেপচা কোডটো আপুনি চেম টু চেম এইটো বক্সত এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত লিখা আছে সাবমিট, আপুনি সাবমিটত ক্লিক কৰিব। ইয়াৰ পাছত আপোনাৰ ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ যাব। আপোনাক এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ দিয়া হ'ব, সেই ৰেজিষ্ট্ৰেচন নাম্বাৰটো আপুনি ৰাখি ল'ব, আৰু সেইটো ৰখাৰ পাছত এতিয়া আপোনালোকে কি কৰিব ইয়াত দিয়া আছে 3 লাইন, আপুনি 3 লাইনত ক্লিক কৰিব। 3 লাইনত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে লগইন, আপুনি লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পাছত আপুনি যিটো ৰেজিষ্টাৰ কৰাৰ সময়তে মোবাইল নাম্বাৰ দিছিল সেই মোবাইল নাম্বাৰটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত লিখা আছে ক্লিক হাৰ্ড টু গেট ওৱান টাইম পাছৱৰ্ড অটিপি লিখা আছে, আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অটিপি আহিব, সেই অটিপিটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। बुझी पाइसे जो क्या असुविधा है तेज कमेन्ट सब बंधुबान सकल आज भिडिओत